Doctor Himanta Biswa Sarmar Asalote Hoise Ki Poti Muhurtote Nijoke Doikkhor Sarbojonta Boli Bikkhapon Dibolai Okono Hindehino Kora Himanta Biswa Sarmar Totha Kothi Doikkhotar Sorop Laaj Lagakoi Ulai Porise Teu Egoraki Siddhanto Lobo Noara Confused Manu Hehotia Ulta Pulta Bohu Siddhantore Teu Nijei Nijoke Praman Korise Kono Sthir Siddhanto Lobo Porar Doikkhota Nai Boli Teu Nijoke Praman Korise Aji Eta Kotha Koy Dudin Pasot Sompurno Tar Biporit Kotha Koise Sintar গভীরতা নথকা সোপাখৰ মানুহখিনি সন্মান দিব নুখুজা আকুৰ কুসমদকৰবি মানুহেহে এনে ধৰণৰ কাম কৰে বচালি জিলাৰ কথাটোৱে লুৱা যাও সমগ্র অসমবাসী দেখি আছে কিমানবাৰ সিদ্ধান্ত হলনি কৰিছে নিজৰ অস্থিৰতাৰ কথা ইয়াত কৈ আৰু কি ডাঙৰ উদাহৰণৰে বুজাব লাগে এয়াটো কোনো দক্ষ নেতাৰ চিন্তা হয় এয়া কেৱল অপৰিপক্ক মানুহৰহে চিন Bojali Bakir Dabir Pisot Bojali Zila Kuhana Korisil Harbananda Hunwal Sarkare Upayukto Arokhyoti Kok Nijukti Disil Kothaporti Ke Choli Asile Kintu Hothat Somasyar Punonitranor Duhai Di 2022or 31 December Jilar Morjada Kartan Korile Poroborti Somoyot Dr. Himanta Biswa Sarmay Bojali Zilar Morjada Ghurai Dim Boli Ghoshona Korile Aru Obokheshot 12 Septemberot Ahom Sarkar Adhisuchonat Bojalik Borpeta Zilar Adhinor Upazila Hisabe Ghoshona Korile Ki Adbhut Ki Ashroit Kotha বহুতে এতিয়া কবলৈ আৰম্ভ কৰিছে অতি ভিতৰুৱা কাৰ অশিক্ষিত লোকে চলোৱা সংঘ বা ক্লাবটো ইথনৰ হাস্যকৰ খেলিমেলি নহয় ইয়াতকৈ অতি নিয়াৰিকৈ চলে সেই সংঘ বা ক্লাব ডক্টৰ হিমন্ত বিশ্ব শর্মাই বজালিবাখিক ভেঙু চালি কৰি সুৰান্তভাৱে অপমান কৰি হয়তো এক অদৃশ্য অবস্থিতি লৈছে কিন্তু ইয়াৰ জৰিয়তে তেওঁৰ নিজৰ ফেলু নিজে শেষ কৰিছে Dr. Sarmari সিদ্ধান্তৰ অস্থিৰতাক লৈ সকলোৱে হাঁহিছে তেওঁৰ দক্ষতা ভুয়া বুলি সকলোৱে কটাক্ষ কৰিছে Dr. Sarmaye hoyto ya upolobdhi kora nai je nijoke offer smart bhabe jti tti si monsai taki koratu teo bharotor itihasor ataitkoi durbol neta hisabe protisthito korise etimoddhe Dr. Sarmar nurathimalir biruddhe pojali bakhi khubot phati porise Dr. Sarmar hidantor osthirotar bhabe khomoi kam kharos kori bojali bakhi andolanot khumai poribolaka hoise protibaror juit jolibolaka hoise shanti priyo bojali এয়া কি হৈছে গুৰু গোহাই নামানি কি পৰিস্থিতি হ'ব তাক নাভাবি গ্ৰহণ কৰা তেওঁৰ হাস্যকৰ সিদ্ধান্তৰ বাবে এতিয়া তেওঁ দক্ষ নহয় বৰ হাস্যৰ চৰিত্ৰলৈ ৰূপান্তৰিত হোৱাৰহে বাট মুকলি কৰিছে অকল এয়াই নহয় কেইদিনমান আগত কলে যে প্ৰয়োজনীয় বিদ্যুতৰ নাটনিৰ বাবে ৰাজ্যখনৰ ঠায়ে ঠায়ে লোড শেডিং কৰিব লগা হৈছে তেওঁ লগতে এমাহ ৰাজ্য অলপ কষ্ট ভোগ কৰিব লাগিব বুলি কৈছিল কিন্তু ইয়াৰ দুদিন পিছতে চলিত বিধানসভা অধিবেশনৰ প্ৰথম দিনা সম্পূৰ্ণ বিপৰীত মন্তব্য দি কলে যে ৰাজ্যখনত কোনো লুড শেডিংৰ সমস্যা নাই মাত্ৰ তিনিদিন সমস্যা হৈছিল কি আচৰিত দুদিন আগত নিজেই কলে আৰু এমাহ লুড শেডিংৰ কষ্ট ভোগ কৰিব লাগিব আৰু দক্ষ মুখ্যমন্ত্ৰী হঠাৎ দুদিন পিছত তাৰ উল্টা কথাহে কলে ডক্টৰ হিমন্ত বিশ্ব শর্মা চৰকাৰৰ কাৰ্যকাল আৰম্ভণিৰ পৰাই এই উল্টা পুল্টা কাৰবাৰবোৰ চলি আছে কোনোবা মন্ত্ৰীয়ে যদি কিবা এটা কৈছে তাৰ পিছদিনা সেইটো হ'ব নোৱাৰিব বুলি মুখ্যমন্ত্ৰীৰ নামত জনসংযোগৰ বিবৃতি উলিয়াই দিয়া হৈছে মুঠতে ক'ত কেতিয়া কি সিদ্ধান্ত লয় তাৰ কোনো নিশ্চয়তা নোহোৱা হৈছে ইয়াক এইটো লো ষ্টেণ্ডাৰ্ড বুলি কয় আপুনি কি ভাবে এই ক্ষেত্ৰত তলত আপোনাৰ মন্তব্য হ'ব পাৰে মৰম কুমাৰৰ ৰিপৰ্ট ডেমোক্ৰেচি লাইভ